হাজু জুনাবে চলাইছে জেহাদী কার্যকলাপ জুনাবৰ ঘৰত বাহৰ পাতে সন্দেহজনক লোকে বিদেশী ৰাষ্ট্ৰৰ পৰা জুনাবলৈ আহে ধন আৰবৰ ধনেৰে হিন্দু যুৱকক ধৰ্মান্তৰিত কৰিছে জুনাবে হাজুৰ দামপুৰৰ জুনাব মনুৱাৰ হুছেইন উৰফে সেইন মুল্লাৰ বিৰুদ্ধে চাঞ্চল্যকৰ অভিযোগ বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নেতা ইন্তাজুৰ ৰহমানৰ মনুৱাৰ হুছেইন উৰফে সেইন মুল্লা তেওঁৰ তাতে জুনাব মনুৱাৰ হুছেইন উৰফে সেইন মুল্লা তেওঁৰ তাতে বহিৰাজ্যৰ মানুহ আহে মানে সন্দেহ মানুহ উগ্ৰবাদী যেন সেনেকুৱা লাগে আহি মছজিদবিলাক বনায় মহিতৰ পইচা আহে বহুত তেওঁলোকৰ একাউণ্টছত তেওঁলোকৰ পৰিয়ালৰ উগ্ৰবাদী উগ্ৰপন্থী এইবিলাকতো দেহদ্ৰোহী কথা আৰৱ কাণ্ট্ৰি বা পাকিস্তান এইবিলাকৰ পৰা আনে বিজেপি নেতা ইন্তাজুৰ ৰহমানৰ সুৰ মিলালে একাংশ গাঁওবাসীয়ে আৰবপন্থী মানে যি বাহিৰা দেশৰ পৰা যিখিনি পইচা মানে পায় বা লৈ আহে এইখিনি মছজিদ চছজিদ বনাই দিয়ে বুলি মই জানো মানুহবিলাক কিন্তু মানুহৰ লগত কথা ক'ব নিদিয়ে ১৯১৮ বা ১৯ চনত জুনাব মনুৱাৰ হুছেইন উৰফে সেইন মুল্লাই টকাৰ টোপ দি দুজন হিন্দু যুৱকক ধৰ্মান্তৰিত কৰাৰ অভিযোগ ইন্তাজুৰ ৰহমানৰ তাৰে এজন যুৱক তামোলপুৰৰ আনজন গুৰেশ্বৰৰ আছিল বুলি জনালে বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নেতাজনে দুজন লোক আছে হিন্দুৰ পৰা মুছলিম কৰিছে এটা আছিল তামোলপুৰৰ এটা আছিল গুৰেশ্বৰ পাছে ৰঙিয়া আৰৱিক মহাবিদ্যালয়ৰ অৱসৰী শিক্ষক মনুৱাৰ হুছেইন উৰফে সেইন মুল্লাৰ বিৰুদ্ধে একাধিক চাঞ্চল্যকৰ অভিযোগ অনাৰ পাছতো কিন্তু বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নেতা ইন্তাজুৰ ৰহমানে দাখিল কৰা নাই এজাহাৰ আনকি বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নেতাজনে দিয়া নাই কোনো তথ্য প্ৰমাণ হাজোৰ পৰা ধীৰাজ দাস নিউজ 18 অসম নৰ্থ ইষ্ট